নমস্কাৰ ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত জনাব বিচাৰিছোঁ যে ডিমা হাছাওৰ যি উমৰাংছত জলবিস্ফোৰণ হৈছে সেই জলবিস্ফোৰণত নিহত তিনিগৰাকীৰ পৰিচয় ইতিমধ্যে উদ্ধাৰ কৰা হৈছে আৰু তিনিগৰাকীৰ বাসগৃহত এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। কেইদিনমান পূৰ্বে ঘৰৰ পৰা যোৰহাটৰ ঘৰৰ পৰা উভতি যোৱা অনুপম শইকীয়া নিহত হৈছে। মাত্ৰ সাতমহীয়া এটা সন্তান আছিল সেইগৰাকী অনুপম শইকীয়াৰ, আৰু অনুপম শইকীয়াৰ শেহতীয়া তথ্য আমাৰ হাতত আহি পৰিছে, জয়ন্ত হাজৰিকাৰ তথ্য আহি পৰিছে। আমি জনাব বিচাৰিছোঁ অত্যন্ত মৰ্মান্তিক খবৰ এই মুহূৰ্তত বিস্তৃত তথ্য লৈ আহিছোঁ দৰ্শকসকলৰ জ্ঞাতাৰ্থে যে উমৰাংছুৰ ভয়ংকৰ জলবিস্ফোৰণত কোন কোন নিহত হৈছে সকলো তথ্য আমাৰ হাতত এই মুহূৰ্তত আহি পৰিছে। যে যোৰহাটৰ অনুপম শইকীয়াৰ মৃত্যু হৈছে 2013 চনত উমৰাংছুৰ প্ৰকল্পত যোগদান কৰিছিল অনুপম শইকীয়াই, আৰু সাতমহীয়া পুত্ৰ সন্তানসহ পত্নী আৰু আত্মীয়ক হেৰি গৈছে অনুপমে। আৰু উমৰাংছু জলবিস্ফোৰণত বৰ্তমানলৈকে তিনিজনৰ মৃত্যু হৈছে বুলি খবৰ আহিছে, অধিক হতাহত হ'ব পাৰে, কিন্তু বৰ্তমানলৈকে যিসমূহ তথ্য আহিছে আমি জনাবলৈ চেষ্টা কৰিছোঁ। আৰু উমৰাংছুৰ ভয়ংকৰ জলবিস্ফোৰণত মৃত্যু হৈছে অনুপম শইকীয়াৰ। নিহত অনুপম শইকীয়াৰ ঘৰ হৈছে যোৰহাটৰ বৰিগাঁৱৰ বৰবৰা টেকেলা গাঁৱত। 2013 চনত উমৰাংছুৰ প্ৰকল্পত যোগদান কৰিছিল এই অনুপম শইকীয়াই। সাতমহীয়া পুত্ৰ সন্তানসহ পত্নী আৰু আত্মীয়ক এৰি গৈছে অনুপমে। আৰু উমৰাংছুত জলবিস্ফোৰণত মুঠ তিনিজনৰ মৃত্যুৰ খবৰ আহি পৰিছে। নিহত আন দুজন হৈছে ডিমৰাজ জহৰী আৰু জয়ন্ত হাজৰিকা বুলি জানিব পৰা গৈছে। উমৰাংছুৰ এই ভয়ংকৰ জলবিস্ফোৰণৰ শেহতীয়া প্ৰতিটো আপডেট আমি জনাবলৈ চেষ্টা কৰিছোঁ। তিনিগৰাকী লোক নিহত হৈছে বুলি তথ্য আমাৰ হাতত আহি পৰিছে। নিহত তিনিগৰাকীৰ নাম আমি পুনৰবাৰ জনাইছোঁ, যোৰহাটৰ অনুপম শইকীয়া, সমান্তৰালভাৱে মৃত্যুক আঁকোৱালি লৈছে জয়ন্ত হাজৰিকা আৰু ডিমৰাজ জহৰী। আৰু এই তিনিগৰাকীয়ে মৃত্যুক আঁকোৱালি লৈছে অত্যন্ত মৰ্মান্তিক খবৰ। এক ভয়ংকৰ পৰিস্থিতি উদ্ভৱ হৈছিল, যি ভয়ংকৰ পৰিস্থিতি আচলতে কোনোবা ক্ষেত্ৰত নেপকোৰ যি ভূমিকা, সেই ভূমিকাৰ প্ৰতি আচলতে যথেষ্ট সন্দেহৰ মাজলৈ ঠেলি নিছিল। এই মুহূৰ্তত আমি সৌফানৰ স্ক্ৰীণত যোৰহাটৰ অনুপম শইকীয়াৰ বাসগৃহৰ দৃশ্যাংশ দেখুৱাইছোঁ, আৰু আনফালে কেনেধৰণৰ অভাৱনীয় পৰিস্থিতিৰ সূচনা হৈছিল, জলবিস্ফোৰণ হৈছিল, সেই সকলো দৃশ্যাংশ বাওঁফালৰ স্ক্ৰীণখনত আমি দেখুৱাইছোঁ। এক মৰ্মান্তিক পৰিৱেশে বৰ্তমান বিৰাজ কৰিছে। মাত্ৰ কেইদিনমান পূৰ্বে পুনৰ যোগদান কৰিছিল, ঘৰৰ পৰা উভতি গৈছিল, পত্নীৰ সহিতে আচলতে সেই প্ৰকল্পৰ কামলৈ ওলাই গৈছিল, আৰু তাৰ পিছতেই মৃত্যুৰ খবৰ আহিছে। আৰু মৃত্যুৰ খবৰ লাভ কৰাৰ পিছতেই এতিয়া আৱেগিক হৈ পৰিছে বাসগৃহৰ সকলো লোক। এই মুহূৰ্তত আমি যোৰহাটৰ দৃশ্যাংশ দেখুৱাইছোঁ ঈশান নিউজৰ দৰ্শকসকলক, আৰু অত্যন্ত মৰ্মান্তিক খবৰ আচলতে। আৰু জলবিস্ফোৰণ কেনেধৰণে হৈছিল নিশ্চিতভাৱে আপোনালোকে অনুমান কৰিব পাৰিছে। কেৱল বিভীষিকা কেনেধৰণে সেই অঞ্চলটোৰ পৰা বা সেই প্ৰান্তৰ পৰা নিজকে ৰক্ষা কৰি আঁতৰি আহিব পাৰে তাৰ কাৰণে চিন্তা চৰ্চা কৰিছিল, কিন্তু নিৰুপায় হৈ পৰিছিল অনুপম শইকীয়া, জয়ন্ত হাজৰিকা আৰু ডিমৰাজ জহৰী, আৰু তিনিগৰাকীয়ে মৃত্যুক আঁকোৱালি লৈছে। আৰু হয়তো কোনো লোক আবদ্ধ হৈ থাকিব পাৰে, কিন্তু বৰ্তমানলৈকে তেনেধৰণৰ কোনো নিশ্চিত তথ্য নাই। গতিকে আমি এই তিনিজন লোকৰ মৃত্যুৰ খবৰেই আমি জনাবলৈ চেষ্টা কৰিছোঁ। আমি শেহতীয়া তথ্য আমি সতীৰ্থ সাংবাদিকসকলৰ সৈতে আমি যোগাযোগত আছোঁ। আমি এই মুহূৰ্তত আমাৰ সতীৰ্থ পিংকুৱে যি তথ্য প্ৰেৰণ কৰিছে যে এইগৰাকী অনুপম শইকীয়াৰ এটি সাতমহীয়া সন্তান আছিল, আৰু অনুপম শইকীয়াৰ শেহতীয়া প্ৰতিটো তথ্য আমাৰ হাতত ৰাখি পৰিছে আমি জনাবলৈ চেষ্টা কৰিছোঁ। আৰু ডিমা হাছাওৰ এই জলবিস্ফোৰণত মৃত্যু হৈছে যোৰহাটৰ অনুপম শইকীয়া। অনুপম শইকীয়াৰ ঘৰ হৈছে বৰিগাঁৱৰ বৰবৰা টেকেলা গাঁৱত, আৰু মৃত্যু হোৱা যুৱকজনৰ বয়স হৈছে 37 বছৰ। 2013 চনত প্ৰকল্পটোত যোগদান কৰিছিল যুৱকজনে। অনুপম শইকীয়াৰ পিতৃৰ নাম হৈছে দিগন্ত কুমাৰ শইকীয়া। যুৱকজনৰ পিতৃ আছিল সুবেদাৰ মেজৰ, আৰু মাতৃৰ নাম হৈছে অনিমা শইকীয়া। যুৱকজনৰ পত্নী আচলতে কেইদিনমান পূৰ্বে পত্নীৰ সৈতে পুনৰ নিজৰ কৰ্মস্থলীলৈ গৈছিল। আৰু তাৎপৰ্যপূৰ্ণ বিষয় যে মাত্ৰ সাতমহীয়া এটা পুত্ৰ সন্তান আছিল অনিশ কুমাৰ, আৰু সাতমহীয়া পুত্ৰ সন্তানক এৰি থৈ গৈছে, অত্যন্ত মৰ্মান্তিক খবৰ। আৰু অৱসৰপ্ৰাপ্ত সুবেদাৰ মেজৰ দিগন্ত কুমাৰ শইকীয়া আৰু মাতৃ ইতিমধ্যে উমৰাংছুলৈ ৰাওনা হৈছে বুলি জানিব পৰা গৈছে। যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ পৰা ডিগ্ৰী গ্ৰহণ কৰা অনুপমে 2013 চনত নিপকোত যোগদান কৰিছিল, আৰু মাত্ৰ 15 দিন পূৰ্বে অনুপমে পত্নীক উমৰাংছুলৈ লৈ গৈছিল।
উল্লেখ্য যে অনুপম শইকীয়াৰ পুৰণা ঘৰ হৈছে টিয়কৰ কাৱৈমাৰীত। আমি পুনৰবাৰ জনাইছোঁ শেহতীয়া প্ৰতিটো তথ্য আমাৰ হাতত যিহেতু তথ্য আহি পৰিছে আমি সম্ভৱ হ'লে কিছু সময়ৰ পিছতে আমাৰ সতীৰ্থ পিংকুৰ সৈতে যোগাযোগ কৰিম বা অধিক তথ্য পিংকুৱে জনাব। কিন্তু এই মুহূৰ্তত আমাৰ খবৰ আহি পৰিছে এটাৰ পিছত নতুন আন এটা ব্ৰেকিং নিউজ আহি পৰিছে। কেনেধৰণৰ আচলতে পৰিস্থিতি বৰ্তমান বিৰাজ কৰিছে আৰু এনেধৰণৰ আচলতে বিস্ফোৰণৰ খবৰ প্ৰায়ে সংঘটিত হৈ আহিছে, গতিকে নিপকুৰ ক'ৰবাত গাফিলতি আছে নেকি, সেয়া কিন্তু এটা ডাঙৰ প্ৰশ্ন। কাৰণ এনেধৰণে যদি নিৰীহয় প্ৰাণ হেৰুৱাব লগা হয় তেতিয়াহ'লে কিন্তু এনেধৰণৰ মৰ্মান্তিক খবৰসমূহে সকলোকে ব্যথিত কৰি তোলে। আৰু যিহেতু অনুপম শইকীয়া এগৰাকী অতি নিষ্ঠাবান কৰ্মী আছিল বুলি জানিব পৰা গৈছে আৰু মাত্ৰ কেইদিনমান পূৰ্বে ঘৰৰ পৰা আচলতে উভতি গৈছিল। আৰু এই মুহূৰ্তত আমি জনাই আছোঁ শেহতীয়া খবৰ ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে। আৰু উমৰাংচুৰ ভয়ংকৰ জল বিস্ফোৰণত মৃত্যু হৈছে তিনিগৰাকী। তিনিগৰাকীৰ পৰিচয় ইতিমধ্যে আহি পৰিছে আমাৰ হাতত। বৰিগাঁও বৰবৰা টেকেলা গাঁৱত ঘৰ, মন্তব্য আহি পৰিছে, পৰিয়ালৰ মন্তব্য শুনা। অনুপম শইকীয়া আগতে অৰুণাচলত আছিলে, মানে আই থিংক এবছৰমানৰ পৰা ইয়াত মানে তেখেত তেজপাহৰ কাৰ্বিঙৰ লগত, তেওঁ কাৰ্বিঙৰ লগত জব কৰি আছিল। পৰিয়ালটো ইয়াতে আছিলে, পৰিয়ালটো ইয়াতে আছিলে, মানে ৱাইফ আছিলে, তেওঁ মানে তাত থাকে। কিন্তু এতিয়া ৰিচেণ্টলি ৱাইফক লৈ গ'ল, এসপ্তাহ, প্ৰায় এসপ্তাহ পোন্ধৰ দিনৰ আগত লৈ গ'ল। মাক দেউতাক তাত ঘৰৰ পৰাই গৈছে, মাক বাপেক এতিয়া ঘৰৰ পৰা এতিয়া দেৰগাঁও পাৰ হ'ল। তেওঁ ক'ত পঢ়িছিলে? তেওঁ মানে হেৰি, তেওঁ বেচিকেলি তেওঁলোকৰ পেৰেণ্টছৰ ঘৰ আছিলে কাৰৈমাৰী, টিয়ক কাৰৈমাৰী, তাৰপৰা মানে মেট্ৰিকুলেশ্যন তাৰপৰা কৰিছে, কাৰৈমাৰী হাইস্কুলৰ পৰা কৰিছে। তাৰপিছত তেওঁ মানে জে বি কলেজত পঢ়িলে, ল'ৰাটো ছায়েন্স জে বি কলেজৰ পৰা হাই ছেকেণ্ডেৰী পাছ কৰি জে ই চিত পঢ়িলে, ইঞ্জিনিয়াৰিং মানে চিভিল ইঞ্জিনিয়াৰিং কৰিলে। তাৰপিছত তেওঁ মানে প্ৰাইভেটত মানে জব কৰিছিলে, কিন্তু ইন বিটুইন নেপ ক'ত তেওঁ এপ্লাই কৰিছিলে, তাত মানে কোৱালিফাই ছিলেক্ট হৈ তেওঁ জইন কৰিছিলে আই থিংক 2013 মানত জইন কৰিছিলে। ল'ৰা মানে কেঁচুৱা এটা আছে, এতিয়া 7 মাহ হৈছে তাৰমানে। আৰু মানে ৱাইফ তেখেতে এতিয়া অলপতে ডক্টৰেট কোৱালিফিকেশ্যন পালে, PhD পালে, ৰিচাৰ্চ হ'ব। ক'ত কৰে তেওঁ? তেওঁ জব নকৰে, এতিয়া তেওঁ পঢ়ি আছিলে, PhD কৰি আছিলে, এতিয়া মানে ডক্টৰেট অনাৰ মানুহ। আপুনি কিবা কি হয় তেখেতৰ? মই তেখেতে মানে অনুপমৰ ভনীয়েকক মোৰ ল'ৰাটোলৈ নিছোঁ। মাক দেউতাকতো সেইটো সময়ত ধৰক আপোনাৰ ক'ব পৰা এটা ষ্টেজ নাথাকে। আৰু ভাইটি এজনে ফোন কৰিলে অকণমান আঁতৰৰ পৰা, মানে অৰিজিনেল আমি তাৰমানে কাৰৈমাৰী বুলি কয় টিয়কৰ, তাৰপৰাই তেওঁলোক ইয়ালৈ উঠি আহিলে। তাৰপিছত সেই টিয়কৰ পৰা মানে ভাইটি এজনে ফোন কৰিলে বোলে খবৰ এটা পায় নেকি দাদা, খবৰটো নাপাওঁ বুলি কচোন বোলে। কিন্তু সিম প্ৰথমে কৈছে নিউজ চক, নিউজ চোৱাতকৈতো প্ৰথমতে মোক কথাটো কচোন। কৰাৰ লগে লগে সি কথাটো ক'লে, কৈ পেলাই লগে লগে সেই নিউজৰ কথাটো ক'লে, মই প্ৰাগ নিউজটো চালোঁ, তাতে তেওঁ নামটো দেখিলোঁ আৰু দেখি। আৰু মই তেখেতৰ ককায়েক হওঁ, নিজৰ নহয়, জেঠাইকৰ ল'ৰা। পৰিয়ালৰ মানুহ লগে লগে গৈছে, মই আহিয়ে নাপালোঁ, মই ওচৰতে থাকোঁ তাত সাজৰিবি, আহি নাপালোঁ সেইকাৰণে। মই বোলো ৰেডি হৈ আহিছিলোঁ, বোলো যাবলগীয়া হ'লে যাওঁগৈ। পৰিয়ালৰ লোকৰ মন্তব্য শুনালোঁ ইতিমধ্যে। উমৰাংচুলৈ ৰাওনা হৈছে পিতৃ মাতৃ আৰু সাতমহীয়া পুত্ৰ সন্তানক এৰি জল বিস্ফোৰণত মৃত্যু খাব দিলে যোৰহাটৰ অনুপম শইকীয়াই। আৰু উমৰাংচুত সংঘটিত এই জল বিস্ফোৰণত নিহত হৈছে অনুপম শইকীয়াৰ লগতে জয়ন্ত হাজৰিকা আৰু ডিম্বৰাজ জহৰীয়া।